ত' হেল্ল' নমস্কাৰ বন্ধুসকল জব এডুকেশ্যন চেনেলটো আপোনাক স্বাগতম জনাইছোঁ এটা বিশেষ খবৰ আৰু যিসকলে অৰ্থাৎ গেট ফ'ৰ প'ষ্টত এপ্লাই কৰিছিলে গেট থ্ৰী গেট ফ'ৰ দুইটাতে এপ্লাই কৰিছিলে তেওঁলোকৰ কাৰণে পদবিলাক ৰিজেক্ট হৈছে নেকি অৰ্থাৎ এডমিট কাৰ্ডৰ বাবে ৰিজেক্ট হৈছে নেকি অৰ্থাৎ এটা ডাঙৰ খবৰ যে দুইটা পদত এপ্লাই কৰাসকলৰ বাবে কিবা বিলাক কেঞ্চেল হৈছে নেকি তাৰ বিষয়েও আলোচনা কৰোঁ অৰ্থাৎ কেঞ্চেল হৈছে নেকি এডমিট কাৰ্ড অৰ্থাৎ আপোনালোকৰ নাম নাহিব নেকি আৰু চাওক সকলোখিনি আপোনালোকৰ মই দেখুৱাই আছোঁ পি ডি এফ ফাইলত কি কি আছিলে ডি এ এছ ডি এম ই ডি এ এছ এফ ডব্লিউ সকলোখিনি ন'টিছ আপোনালোকৰ মাজত দেখুৱাই আছোঁ আৰু যদি কেঞ্চেল হৈছে নেকি এইটো বিষয়লৈ আপোনালোকৰ মাজত আলোচনা কৰোঁ বলক আৰু সকলোবিলাক আপোনালোকৰ মই পি ডি এফ অৰ্থাৎ পি ডি এফ আৰু লগতে আপোনালোকক আলোচনা কৰি আছোঁ আমাৰ যিখিনি কুৱেশ্যন আচাৰ সকলো চল্ভ দি আছোঁ আৰু কমন কুৱেশ্যন আনচাৰবিলাকৰ লগত আপোনালোকে ডিছকাছ কৰি আছোঁ যিখিনি ছিলেবাছ ৱাইজ ফ'ল' কৰা হৈছে আপোনালোকে যাওক আৰু কম্পিউটাৰ টেষ্টবিলাকৰ ভিডিঅ' দিয়া আছে তাতো আলোচনা কৰা আছে ভিডিঅ'বিলাকৰ সকলোখিনি কথা তাত গৈ আপোনালোকৰ সকলোবিলাক প্লে লিষ্ট ভিডিঅ' চাওক আৰু আমাৰ এডুকেশ্যন চেনেলটো ভিতৰলৈ সোমাই যায় তাত সকলোবিলাক দিয়া আছে কি কি আপোনালোকৰ মনত প্ৰশ্ন হয় আৰু লগতে যিবিলাক আপোনালোকৰ আপকামিং আপডেট আছে সকলোখিনি দি আছে হেল্থ ডিপাৰ্টমেণ্টৰ সকলোবিলাক পাই যাব আৰু লগতে আপোনালোকৰ সকলোখিনি চিলেবাছ ৱাইজ ফল' কৰা হৈছে আৰু আমি বিশেষ কথাখিনি আলোচনা কৰোঁ যিখিনি পিজেক্ট হৈছিলে নেকি আপোনালোকৰ তাৰ বিষয়লৈও আলোচনা কৰোঁ আৰু কি কাৰণে আপোনালোকৰ মাজত কৈছোঁ আৰু সেইটো বিষয় লৈ আপোনালোকৰ মেইন জনটো নিশ্চিত ৰূপে দৰকাৰ আৰু যিহেতু যিহেতু ঊনৈছ তাৰিখৰ পৰা সকলোৰে পৰীক্ষা আছে গে গেট ফ'ৰৰ আৰু তেওঁলোকে গেট ফ'ৰ এক্সামটো ভালকৈ দিব আৰু যিসকলে গেট ফ'ৰ গেট থ্ৰী দুইটাতে এপ্লাই কৰিছিলে তেওঁলোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন থাকিও সেইসকলৰ বাবে এটা বিশেষ চিন্তা কৰিব লগা কথা কাৰণ চাওক আপোনালোকে এম্প্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন আইডি এম্প্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন আইডিটো এনেই বনাবলৈ দিয়া নাই কাৰণ যিহেতু এম্প্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন আইডিটোত সকলোখিনি ধৰা পৰি যায় কাৰণ কি কাৰণে মই কৈছোঁ আপোনালোকে চাওক এমপ্লয়মেণ্ট এক্সেঞ্জ যিটো ৰেজিষ্টাৰ নাম্বাৰ হয় এইটো অনলাইন মেথডত কৰি পেলালে আৰু অনলাইন মেথডত সকলোখিনি মাৰি দিয়াৰ লগে লগে আপোনালোকে এডুকেশ্যনেল কোৱিফিকেশ্যনখিনি সকলোবিলাক ওলাই পৰিব যিহেতু চাওক গ্ৰেজুৱেশ্যন লেভেলৰখিনিয়ে যদি গে'ট গেট থ্ৰী কৰি পিনে আৰু গেট ফ'ৰো এপ্লাই কৰিছিলে তেওঁলোকৰ নিশ্চিত ৰূপে কেঞ্চেল হ'ব পাৰে কিন্তু যদি তেওঁলোকৰ এডমিট কাৰ্ড আহে তেতিয়া এডমিট কাৰ্ড আহিলে তেওঁলোকৰ অৰ্থাৎ এটা বিষয় লৈ দুইটা বিষয় লৈ যদি তেওঁলোকৰ এডমিট কাৰ্ড আহি যায় কিন্তু তেওঁলোকৰ পাছত হয়তো অসুবিধা হ'ব পাৰে কাৰণ যিহেতু সকলোখিনি এইট পাছ বিচাৰিছে যদিহে আপোনালোকৰ বহুতো অঁ আপোনালোকৰ যদি এডুকেশ্যন কোৱালিফিকেশ্যন যদি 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 হাই নহয় যদি আপোনালোকে এইট পাছ বা মেট্ৰিক পাছ হাই ছেকেণ্ডেৰী পাছ কৰিছে তেতিয়া আপোনালোকে গেট ফ'ৰটোৰ কাৰণে এপ্লিকেবল হ'ব অৰ্থাৎ এপ্লাই কৰিব পাৰি পাৰিব কোনো ধৰণৰ ন'টিছত দিয়া নাছিলে কিন্তু আপোনালোকে চাওক এম্প্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন আইডিটো এনেই বনাবলৈ দিয়া নাই এম্প্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন আইডিটো সকলোখিনি আপোনালোকৰ যিবিলাক কোৱালিফিকেশ্যন সকলোবিলাক অট'মেটিক অনলাইন মেথড কৰা হৈছে আৰু সকলোবিলাক ওলাই পৰে এম্প্লয়মেণ্ট এক্সেঞ্জ যিটো আপোনালোকে এতিয়া নতুনকৈ বনালে আৰু যদি বনোৱা নাই কমেণ্ট কৰিব মই আপোনালোকৰ ভিডিঅ' দি পিনে সকলোবিলাক চল্ভ কৰি দিম যদি আপোনালোকে বনোৱা সকলোখিনি সুবিধা পাই যাব আৰু লগতে চাওঁ এম্প্লয়মেণ্ট এক্সেঞ্জ যিসকলে উলিয়াই পিনে এপ্লাই কৰিছিলে অৰ্থাৎ ডিজিটেল মাধ্যমত কৰিছিলে যিটো নাম্বাৰ আপোনালোকে মাৰি দিয়াৰ পাছত আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন যদি আপোনালোকে বি এছ চি পাছ কৰিছিলে বা যদি আপোনালোকে এম এ পাছ কৰিছিল সকলোবিলাক আপোনালোকৰ ওলাই যাব আৰু লগতে মেট্ৰিক পাছ কৰা খিনি মেট্ৰিক পাছভাগে ওলাই যাব হাই ছেকেণ্ডেৰী পাছ কৰাখিনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰা পাছ কৰাভাগে ওলাই যাব আৰু এটা ডাঙৰ খবৰ যে মেট্ৰিক পাছ কৰা আৰু হাই ছেকেণ্ডেৰী পাছ কৰাসকলে গেট গেট থ্ৰী পদৰ গেট ফ'ৰ পদৰ কাৰণে তেওঁলোক এপ্লাই কৰিব পাৰিব কিন্তু যিখিনি বি এছ চি লেভেল হয় অৰ্থাৎ গ্ৰেজুৱেচন অৰ্থাৎ বি এ বি এছ চি প অৰ্থাৎ হয় তেওঁলোক তেওঁলোকে যদি এপ্লাই কৰিছে গেট ফ'ৰ পৰ্ডটো তেতিয়া তেওঁলোকৰ এটা ডাঙৰ খবৰ আহে কিয়নো তেওঁলোকৰ যিবিলাক এডমিট কাৰ্ড হয় সেইবিলাক অৰ্থাৎ কেঞ্চেলো হ'ব পাৰে কেঞ্চেল কি কাৰণে হ'ব পাৰে বুলি ক'লোঁ কাৰণ এম্প্লয়মেণ্ট এক্সচেঞ্জটোৰ কাৰণে কেঞ্চেল হ'ব পাৰে এম্প্লয়মেণ্ট এক্সেঞ্জটো এইকাৰণে বনোৱা হৈছে যিটো ডিজিটেল মাধ্যমত আপোনালোকৰ নাম্বাৰটো মাই দিয়াৰ লগে লগে সকলোবিলাক ওলাব আৰু সকলোৱে চিন্তিত কিছুলোকে চিন্তিত হৈছে কিছুমানে চিন্তাও কৰা নাই যে বেলেগ বেলেগ আইডিত অনলাইন কৰিছোঁ যিহেতু আমাৰ কেনচেল নহয় চাওক বেলেগ বেলেগ আইডিত আপোনালোকে অনলাইনটো যদি কৰিছে তেতিয়া আপোনালোকৰ নামটোতো আপোনালোকে বেলেগ আইডিত বেলেগ নাম উলিয়াব নোৱাৰে অৰ্থাৎ দুফালে যদি আপোনালোকৰ দুটা নাম অনলাইন এপ্লিকেশ্যন ওলাই যায় তেতিয়া আপোনালোকে নিশ্চয়ৰূপে কেনচেল হোৱাটো খুব প্ৰয়োজনীয়ৰূপে জনা গৈছে কাৰণ চাওক আপোনালোকে যিহেতু গে' এইট পাছ বুলি ক'লে মানে একেবাৰে গে'ট ফ'ৰ লেভেলো হয় গেট ফ'ৰ লেভেলৰ যদি এইট পাছটো যদি গ্ৰেজুৱেশ্যন লেভেলৰ ল'ৰাই কৰি দিয়ে তেতিয়া নিশ্চিতৰূপে কেঞ্চেল হ'ব ইতিমধ্যে পদৰ সংখ্যাটো বেছি যদিও মানে ইমান এটা তাত হেৰি কৰা নাই এইট পাছ হৈ বিচাৰিছে আৰু এইখিনি এইখিনি চাওক আপোনালোকে ইয়াৰ আপোনালোকৰ নটিফিকেশ্যন কিছুমান দেখুৱাই দিম সেই নটিফিকেশ্যনবিলাকত কি আছে প্ৰথম ন'টিফিকেশ্যনটো আপোনালোকক দেখুৱাই দিছোঁ যিটো ডি এম ই হয় আৰু ডি এম আৰু এতিয়া চাওক আপোনালোকে ডি এম ই যিটো নটিফিকেশ্যন আছিলে তাত এইট পাছৰ বিচাৰিছিলে এইট পাছৰ এইট পাছৰ কাৰণে আৰু যিখিনি টেকনিকেল হয় টেকনিকেলৰ কাৰণে যদি আপোনালোকে দুইটা পৰ্ডত এপ্লাই কৰিছে হয়তো আপোনালোকৰ এডমিট কাৰ্ডৰ এডমিট কাৰ্ডবিলাক আহিলেও পাছত প্ৰব্লেমো হ'ব পাৰে আৰু কি কাৰণে কৈছোঁ চাওক আপোনালোকে যিসকলে এডুকেচনেল কোৱালিফিকেশ্যন হাই লেভেলৰ হয় তেওঁলোকৰ কাৰণে বি এছ চি অৰ্থাৎ বা বি এ কৰি থৈ আছে তেওঁলোকে গেট থ্ৰী অৰ্থাৎ গেট ফ'ৰ কাৰণে এপ্লাই কৰিব নোৱাৰে অৰ্থাৎ গেট থ্ৰীৰ কাৰণে এপ্লাই কৰিব পাৰিব কিন্তু ইমান উচ্চ শিক্ষা থাকি তেওঁলোকক এইট পাছৰ কাৰণে এপ্লাই কৰিব নিদিয়ে কাৰণ এইট পাছৰ বহুত মানুহ আছে এতিয়াও তেওঁলোকৰ কাৰণে এইবিলাক এলজিবল পদ ওলাইছে আৰু যিসকলে মেট্ৰিক পাছ কৰিছে বা হাৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকে এইট পাছৰ কাৰণে এপ্লাই কৰিব পাৰিব অৰ্থাৎ যদি আপোনালোকে বেলেগ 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 ধৰণৰ চেঞ্জ কৰি আই ডি বনাই পিনে অনলাইন কৰিছে তেতিয়াও আপোনালোকৰ কেঞ্চেল হ'ব পাৰে কি কাৰণে মই কৈছোঁ চাওঁ আপোনালোকে আৰু আপোনালোকৰ নামবিলাক চব সকলোৰে চেম হয় অৰ্থাৎ যিবিলাক আপোনালোকৰ নামটো আপোনালোক বেলেগ আইডিত কৰিলেও আপোনালোকৰ নামটোতো বেলেগ কৰিব নোৱাৰে অৰ্থাৎ একেই দেখুৱাব আৰু দুটা আইডি দেখুৱাৰ লগে লগে আপোনালোকৰ এপ্লিকেশ্যনটো হঠাৎ হঠাৎ এডমিট কাৰ্ড আহিলেও পাছত অসুবিধাৰ হ'ব পাৰে ত' ইমানেই জনালোঁ আপোনালোকৰ যিসকলৰ চিন্তা হৈ আছে ডি এছ চি ডি এম ই বিষয় লৈ আৰু নেক্সট আপোনালোকৰ পোষ্টখিনি দেখুৱাইছোঁ চাওক আৰু ভিডিঅ'টো এইকাৰণে মোৰ নহ'ল বহুতে কমেণ্ট কৰিয়ে আছিলে আৰু মেছেজ কৰি আছিলে আৰু লগতে চাওক আপোনালোকে কাৰণ এমপ্লয়মেণ্ট এক্সেঞ্জটোৱে আছে মেইন এতিয়া গুৰুত্ব দিছে এমপ্লয়মেণ্ট যিটো এক্সেঞ্জ হয় এমপ্লয়মেণ্ট এক্সেঞ্জটো আপোনালোকে যদি বনাই থৈছে তেতিয়া আপোনালোকৰ নিশ্চিত ৰূপে ভালো হৈছে আৰু লগতে যদি এম্প্লয়মেণ্ট এক্সেঞ্জৰ নাম্বাৰটো মাৰি দিয়ে আপোনালোকে এজুকেশ্যনে কোৱালিফিকেশ্যনখিনি সকলোখিনি একেলগে ওলাই পৰিব আৰু ডকুমেণ্টবিলাকক ওলাই পৰিব অৰ্থাৎ পাছত আপোনালোকৰ হয়তো অসুবিধা হ'ব পাৰে যিসকলে গেট থ্ৰী আৰু গেট ফ'ৰ দুইটা পদৰে এপ্লাই কৰিছিলে যদি তেওঁলোক অৰ্থাৎ হায়াৰ লেভেলৰ হয় অৰ্থাৎ যদি বি এ বি এছ চি তেওঁলোকে গ্ৰেজুৱেশ্যন কৰি থৈছে গেট গেট থ্ৰী গেট ফ'ৰ দুইটাতে এপ্লাই কৰি থৈছে তেতিয়া তেওঁলোকৰ অকণমান অসুবিধা হ'ব পাৰে এডমিট কাৰ্ড আহিলোঁ আৰু কিছুমানে এনেকুৱা কৰিছে যে দুটা দুটাকৈ দুটা দুটাকৈ ইমেইল আইডি অৰ্থাৎ ৰেজিষ্ট্ৰেচন কৰি লৈ পিনে তেওঁলোকে এপ্লাই কৰিছে কিন্তু আপোনালোকৰ নামটোতো আপোনালোকে চেঞ্জ কৰিব নোৱাৰে সেইকাৰণে নামটো আপোনালোকৰ দু দুভাগত আপোনালোকৰ দুটা অনলাইন হোৱাৰ কাৰণে হয়তো কেঞ্চেল হ'ব পাৰে বা পাছত অসুবিধা হ'ব পাৰে যদি এডমিট কাৰ্ড আহিলেও আপোনালোকৰ অসুবিধা হ'ব পাৰে কিন্তু এম্প্লয়মেণ্ট এক্সেঞ্জটোৱে আজিকালি মেইন হৈ গ'ল এমপ্লয়মেণ্ট এক্সেঞ্জটো মাৰি দিয়াৰ লগে লগে আপোনালোকৰ এডুকেশ্যনেল কালিফিকেশ্যন সকলোখিনি ধৰা পৰিব সেইকাৰণে আপোনালোকৰ মাজত এই এম্প্লয়মেণ্ট এক্সেঞ্জটো কথা কৈ পিনে আপোনালোকৰ মই বুজাই দিলোঁ কথাটো সেইটো কেঞ্চেল হ'ব পাৰে যদি কিবা নটিফিকেশ্যন আহে সকলোখিনি খবৰ পাই থাকিব আমাৰ চেনেলটোত আৰু যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় লাইক কৰিব ছাবস্ক্ৰাইব কৰিব যদি বেয়া লাগে ডিছলাইক মাৰিব